এটা আপোনাৰ কাহ উঠিলে হাঁচি তুলিলে মোৰ বেলেঞ্চটো নাথাকে মই কপি যাম মানুহজনী আৰু এটা কঁকালত মাৰি দিয়া নিচিনা লাগে ইয়াতে হয় তললৈকে গুচি যায় গুটকৰ পৰা আহিছে আপুনি গুৱাহাটী জালিবাৰীৰ পৰা আহিছে কি নাম আপোনাৰ জ্যোতিকা কলিতা এতিয়া নাই পুৰা ফ্ৰী ফিল কৰিছো L4 L5 L5S1 দুটাত বেছি 3 4 তো আছে 4 2 3 তো আছে বাট 4 5 5S1 তো বেছি ইয়াতে lose পাঁচ দিন কৰাৰ পিছত 100 ৰ পৰা কিমান ভাল বুলি ক'ব পাৰি এতিয়া নাই পুৰা ফ্ৰী ফিল কৰিছো 100 ৰ পৰা 100 হৈছে ফ্ৰী ফিল কৰিছো